বন্ধু বান্ধৱীসকল, আজি আপোনালোকলৈ আগবঢ়াইছোঁ কম্বাইন কম্পিটিটিভ এক্সাম আণ্ডাৰ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আছাম 2018ৰ এখন কুৱেশ্যন পেপাৰ, অৰ্থাৎ PNRD 2018 বৰ্ষৰ এখন কুৱেশ্যন পেপাৰ। বন্ধু বান্ধৱীসকল, আপোনালোকে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ'টো যদি চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 2023ৰ প্ৰতি লক্ষ্য ৰাখি প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰৰ এটা ভিডিঅ' ছিৰিজ এই চেনেলত আৰম্ভ কৰিছোঁ। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম 2020 অৰ্থাৎ SLRC 2020 পেপাৰ 1, পেপাৰ 2, পেপাৰ 3, পেপাৰ 4 এণ্ড পেপাৰ 5ৰ কুৱেশ্যন পেপাৰ এই চেনেলতে আপলোড কৰা আছে। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰ লিংকত গৈ কুৱেশ্যন পেপাৰসমূহ নিজৰ লগত ৰাখিব। আৰু APSCৰ যোৱা বছৰ প্ৰিলিমছৰ ছ'চিয়েল ষ্টাডিজ যিখন পেপাৰ 1, পেপাৰ 1খনৰ ভিডিঅ' বনাই দিয়া থোৱা আছে, আপোনালোকে সেইখন কুৱেশ্যন পেপাৰ ইয়াত পাই যাব। গতিকে আজি আপোনালোকৰ কাৰণে সুবিধা হোৱাকৈ PNRDৰ এখন কুৱেশ্যন পেপাৰ আপোনালোকলৈ আগবঢ়াইছোঁ 2018 বৰ্ষৰ। আৰু যথেষ্ট লাহে লাহে কুৱেশ্যন পেপাৰখন আপোনালোকলৈ দিছোঁ। প্ৰতিটো পেজ আপোনালোকে ভিডিঅ'টো পজ কৰি কুৱেশ্যনখিনি হয় লিখি ল'ব অথবা নিজৰ লগত স্ক্ৰীনশ্বট মাৰি ৰাখিব। গতিকে আপোনালোকক প্ৰতি এটা বিশেষ অনুৰোধ, আপোনালোকে যাতে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিয়ে আৰু ছ'চিয়েল মিডিয়া যেনে হোৱাটছআপ, ফেচবুকতো শ্বেয়াৰ কৰি দিয়ে। কিয়নো বহু এনে কেণ্ডিডেট আছে যি ভালদৰেই পঢ়া শুনা কৰিছে কিন্তু তেওঁলোকৰ হাতত প্ৰিভিয়াছ ইয়েৰৰ যিখিনি কুৱেশ্যন পেপাৰ এতিয়ালৈকে পৰা নাই। গতিকে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰখিনি যদি হাতত পোৱা যায় পৰীক্ষা এটাৰ কাৰণে প্ৰস্তুতি চলাবলৈ যথেষ্ট সুবিধা হয়। গতিকে আপোনালোকে নিজৰ লগতে বন্ধু বান্ধৱীসকলকো এই ক্ষেত্ৰত সহায় কৰিব, তেতিয়া পৰীক্ষা এটাৰ কাৰণে প্ৰিপেৰেশ্যন কৰাত আপোনালোকৰ সহায় হ'ব। আৰু আগন্তুক দিনত অন্যান্য ধৰণৰ পৰীক্ষাৰ কুৱেশ্যন পেপাৰ আপোনালোকলৈ আগবঢ়াম। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধু বান্ধৱীসকললৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু ভিডিঅ'টো চাই যদি উপকৃত হৈছে তেতিয়া আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যথেষ্ট উন্নত মানদণ্ডৰে ভিডিঅ'টোত কুৱেশ্যনখিনি দিয়া হৈছে, গতিকে আপোনালোকে হয় স্ক্ৰীনশ্বট মাৰি ল'ব প্ৰতিটো পৃষ্ঠাৰ, নহ'লে প্ৰতিটো কুৱেশ্যন লিখি লগত ৰাখিব। আশা কৰিছোঁ আপোনালোকে এই কুৱেশ্যনখিনি পাই নিশ্চয় পৰীক্ষাটোৰ কাৰণে, আগন্তুক ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণে 12,000তকৈ অধিক পদৰ কাৰণে যি বিজ্ঞাপন ওলাইছে সেই ক্ষেত্ৰত আপোনালোকৰ সুবিধা হ'ব। কিয়নো অন্যান্য পৰীক্ষাৰ কুৱেশ্যন পেপাৰে পৰীক্ষা এটাৰ ক্ষেত্ৰত যথেষ্ট